নমস্কাৰ আপোনালোকে সাবলৈ আৰম্ভ কৰিছে এমএম লাইভ আৰু এই মুহূৰ্তত ৰাজ্যবাসীৰ কাৰণে কেইটামান গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আজি হৈছে 7 অক্টোবৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰবোৰ চাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব দেৱী বিসৰ্জন দিবলৈ যোৱা যুৱকৰ মৃতদেহ আজি 3 দিনৰ পিছত উদ্ধাৰ কৰা হৈছে এমৰ জনায় আছে এটা গুৰুত্বপূৰ্ণ খবৰ তামুলপুৰৰ নাগৰিজুলিৰ বৰনদীত প্ৰতিমা বিসৰ্জন দিবলৈ গৈ নৈৰ বুকুত খণ্ডানহীন হৈ থকা যুৱকৰ মৃতদেহ আজি 3 দিনৰ পিছত উদ্ধাৰ কৰা হৈছে বিজয়া দশমীত দেৱী দুৰ্গাৰ প্ৰতিমা বিসৰ্জন দিয়াৰ সময়ৰ পৰাই নিখোজ হৈ আছিল গুৱাহাটীৰ মংগল চাহা নামৰ এজন যুৱক আজি পুৱা সেই স্থানত জিআরএফ বাহিনীয়ে নাগৰিজুলি আৰক্ষীক লগত লৈ স্থানীয় লোকৰ সহযোগত চলোৱা অভিযানৰ অন্তত বিসৰ্জন দিয়া স্থানৰ পৰা মাত্ৰ 500 মিটাৰ দূৰত উদ্ধাৰ কৰিছে মংগলৰ মৃতদেহ এই ঘটনাক লৈ এতিয়া অঞ্চলজুৰি গভীৰ শোকৰ ছাঁ পৰিছে উল্লেখযোগ্য যে দেৱী বিসৰ্জনৰ সময়ত অসমৰ লগতে দেশৰ বিভিন্ন প্ৰান্তত বহু লোকে প্ৰাণ হেৰুৱাইছে পৰৱৰ্তী ডাঙৰ খবৰটো হৈছে বৃহস্পতিবাৰে নিশা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰবেগী চাৰিচকীয়া এখন বাহনে ৰখাই থোৱা এখন ট্ৰাকত খুন্দা মৰাৰ ফলত 3 লোকে কৰুণ মৃত্যু সাৱৰি লৈছে ঘটনাটো গুৱাহাটীৰ পৰা 25 কিলোমিটাৰ নীলগড় খুনাপুৰৰ সমীপৰ নাজিৰা হাটত সংঘটিত হৈছে আৰক্ষীয়ে জানিব দিয়া অনুসৰি গুৱাহাটী অভিমুখে আহি থকা বাহনখনে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত ৰখাই থোৱা ট্ৰাকখনত খুন্দা মৰাৰ ফলতেই এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় ঘটনাটোত চাৰিচকীয়া বাহনখনৰ চালকসহ 3 লোকৰ থিতাতে মৃত্যু হৈছে দুৰ্ঘটনাটোত মৃত্যু হোৱা লোক 3 পৰিচয় এতিয়ালৈকে জানিব পৰা হোৱা নাই এই ঘটনাটোৰ পিছতেই স্থানীয় আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহকেইটা উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে ইতিমধ্যে প্ৰেৰণ কৰিছে পৰৱৰ্তী ডাঙৰ খবৰটো হৈছে উত্তৰাখণ্ডত হিমস্খলনত মৃত্যু হোৱা 16 পৰ্বতাৰোহীৰ মৃতদেহ আজি উদ্ধাৰ কৰা হৈছে পাছে এতিয়াও সন্ধান নাই অসমৰ দীপশিখাৰ পাছে বতৰ বেয়া হৈ পৰাত বাধ্যত পৰি প্ৰশাসনে কালি 6 অক্টোবৰৰ পৰা 8 অক্টোবৰলৈ উদ্ধাৰ অভিযান বন্ধ ৰাখিবলৈ নিৰ্দেশ দিছে উত্তৰাখণ্ডৰ জিলা দণ্ডাধীশ অভিষেক ৰুহেলাই বতৰ বিজ্ঞান বিভাগৰ পৰৱৰ্তী 3 বাবে উচ্চ অঞ্চলত ধাৰাষাৰ বৰষুণ আৰু তুষাৰপাতৰ সতৰ্কতাৰ প্ৰতি লক্ষ্য ৰাখি এই ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কালিৰ উদ্ধাৰ অভিযানত অংশ লোৱা অভিযানকাৰী দলে ঘটনাস্থলীৰ পৰা পুনৰ 6টা মৃতদেহ উদ্ধাৰ কৰিছিল যাৰ ফলত মৃতকৰ সংখ্যা বৃদ্ধি পাইছিল 16গৰাকীলৈ উদ্ধাৰ হোৱা 16টা মৃতদেহৰ ভিতৰত 14গৰাকী প্ৰশিক্ষাৰ্থী পৰ্বতাৰোহী আৰু 2গৰাকী শিক্ষণ প্ৰতিষ্ঠানটোৰ প্ৰশিক্ষক বুলি জানিব পৰা গৈছে মংগলবাৰে 4টা মৃতদেহ উদ্ধাৰ কালি মুঠ 12টা মৃতদেহ উদ্ধাৰ কৰা হৈছে আনহাতে 29গৰাকী লোক এতিয়াও আবদ্ধ হৈ আছে উল্লেখযোগ্য যে হিমস্খলনৰ পিছত সন্তানহীন হোৱা পৰ্বতাৰোহীসকলৰ ভিতৰত অসমৰ 1গৰাকী যুৱতীসহ উত্তৰ পূবৰ 2গৰাকী পৰ্বতাৰোহীও আছে আজি সন্ধিয়াৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে আজি মুক্তি পোৱা গুড বাই ছবিৰ প্ৰবীণ জনপ্ৰিয় অভিনেতা অৰুণ বালিৰ আজি দেহাৱসান ঘটিছে শুকুৰবাৰে পুৱা মুম্বাইৰ নিজা বাসভৱনত শেষ নিশ্বাস ত্যাগ কৰে বলিউডৰ প্ৰবীণ অভিনেতা অৰুণ বালিয়ে মৃত্যুৰ সময়ত তেওঁ বয়স আছিল 79 বছৰ প্ৰয়াত অভিনেতাগৰাকীয়ে স্বাভিমান ধাৰাবাহিক আৰু হিট ছবি 3 ইডিয়টছত কৰা অভিনয়ৰ বাবে যথেষ্ট প্ৰশংসা বুটলিবলৈ সক্ষম হৈছিল বালিৰ পুত্ৰ অংকুশে জানিবলৈ দিয়া অনুসৰি তেওঁৰ পিতৃ মাইষ্টেনিয়া গ্ৰেভিৰ্ছ ৰোগত আক্ৰান্ত আছিল চলিত বৰ্ষৰ আৰম্ভণিতে তেওঁক এখন চিকিৎসালয়তো ভৰ্তি কৰোৱা হৈছিল চিকিৎসাৰ বাবে তেওঁৰ পিতৃৰ স্বাস্থ্য কিছু উন্নত হৈছিল যদিও আকস্মিকভাৱে আজি পুৱা 4:30 বজাত তেওঁৰ মৃত্যু হৈছে পৰৱৰ্তী খবৰটো হৈছে মছজিদৰ ভিতৰত সোমাইছে শ লোক আৰু দশমীৰ দিনাই একাংশ উন্মত্ত লোক মছজিদৰ ভিতৰত সোমাই পূজা অৰ্চনা কৰা দেখিবলৈ পোৱা গৈছে
কর্ণাটকের বিদর জেলার একটা ঐতিহাসিক মসজিদের ভিতর জোর জুলুম কই খুমাই হিন্দু ধর্মাবলম্বী লোকসকলে পূজা করা পরিলক্ষিত হয়েছে। মাদ্রাসা ভাঙি ক্ষতি সাধন করেছে এসাম লোকেও। নজন লোকর বিরুদ্ধে ইতিমধ্যে গোচর রুজু করেছে আরক্ষীয়ে। কিন্তু আচরিত কথা এ যে এই পর্যন্ত এজন লোককো গ্রেপ্তার করবা নাই আরক্ষীয়ে। হাজার হাজার লোকর মাজর পড়া কেজন মানে তলা ভাঙি প্রবেশ করেছে মাদ্রাসার ভিতর। মাদ্রাসার ভিতর জয় শ্রীরাম ধ্বনি দিয়ে একাংশ লোকে। ঘটনাক লৈ মুসলিম সংগঠনের তীব্র প্রতিক্রিয়া। ঘটনার সহ জড়িত থাকা সকলক শীঘ্রই গ্রেপ্তার করার দাবি জানা হয়েছে।